মাজত মাত্ৰ কেইটামান মুহূৰ্ত আৰু এয়া হ'ল ৯৮ সংখ্যক হাউলি ৰাস মহোৎসৱ। ক'ব গ'লে চাৰিওফালে পূৰ্ণ প্ৰস্তুতি চলিছে হাউলি ৰাসৰ আৰু ইতিমধ্যে সাজু কৰি তোলা হৈছে মহোৎসৱস্থলী আৰু এইবেলি ৫ নৱেম্বৰৰ পৰা ১৯ নৱেম্বৰলৈ ১৫ দিনাকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব এই ৰাস মহোৎসৱ। বিশেষকৈ ভাল লাগে ভগৱানৰ অৱতাৰ কাহিনী আৰু লীলাসমূহ, য'ত মৃন্ময় মূৰ্তিৰে সজাই পৰাই ধুনীয়াকৈ উপস্থাপন কৰি ৰাইজক দেখুওৱা হয়। সৰু ল'ৰা ছোৱালীৰ লগতে ময়ো এইবিলাক চাই বহুত ভাল পাওঁ দেই, কিছুমান ভয়ো লাগে যেনিবা। চাৰিওফালে বনাইহে আছে, কমপ্লিট হোৱা নাই, হ'ব আৰু। এতিয়া বলক চণ্ডী বৰুৱা ষ্টেডিয়ামলৈ, ইয়াত মুকলি বতাহ খাই খাই খেলা ধূলাৰ লগতে ঘূৰিব পাৰিব ইয়ালৈ আহি। আৰু এইখন আহিছে বাপ্পা ঐ যি ওপৰলৈ যায়, আৰু এইখন ষ্টেডিয়ামতে হ'ব কিছুমান খেলা ধূলাই হওক বা মেলাই হওক গোটেইখিনি দেখা হ'ব। আৰু ইফালে চব মেলা হ'ব, মেলা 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 মেলা। আৰু এয়াই হ'ল নান্দনিক চিন্তাৰ প্ৰতিফলনেৰে সামাজিক সাংস্কৃতিক আৰু আধ্যাত্মিকতাৰ অতুল্য সমাহাৰ হাউলি ৰাস মহোৎসৱ। মোৰ ফালৰ পৰা সকলোলৈ আগতীয়াকৈ ৰাসৰ শুভেচ্ছা, লগতে আহিব সকলোৱে দেই লগ পোৱাৰ আশাৰে। আৰু ইয়াৰ পৰা যদি কোনোবাই চাই আছে কমেণ্ট এটা দিবলৈ নাপাহৰিব। ইয়াৰে যদি ফুল ভিডিঅ'টো চাব বিচাৰে তেনেহ'লে মোৰ ইউটিউব চেনেললৈ গৈ চাব, লগতে ফেচবুকতো চাব পাৰিব। যদি ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো পুনৰ এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ, বাই।